প্ৰাইম ডিবেট আৰম্ভ কৰিছোঁ আৰু সকলোকে স্বাগতম জনাইছোঁ আজিৰ অনুষ্ঠান নিৰ্বাচন ফলাফল ঘোষণাৰ বাবে মাত্ৰ কিছুদিন বাকী আৰু আমি নিৰ্বাচনৰ পৰ্যালোচনা কৰি আছোঁ বিভিন্ন প্ৰান্তৰ পৰা আমি বিধায়কসকল ৰাজনৈতিক নেতাসকলৰ পৰা বক্তব্য লৈছোঁ বিশ্লেষকসকলৰ পৰা বক্তব্য লৈছোঁ কেইবাটাও গুৰুত্বপূৰ্ণ সমষ্টিত অংক মাষ্টৰসকলৰ হিচাপ ওলোৱা নাই তাৰ ভিতৰতে এটা সংঘানাই চৰ্চা চলি থকা সমষ্টি হৈছে যোৰহাট আন এটা সমষ্টি হৈছে কৰিমগঞ্জ এই দুটাত অংক যথেষ্ট জটিল হৈ আছে তাৰ লগে লগে গুৱাহাটী মহানগৰত কি হ'ব মহানগৰ মহানগৰবাসী মহানগৰ প্ৰা প্ৰান্তৱৰ্তী এলেকাত এই সমষ্টিটোত কেনেধৰণৰ প্ৰতিক্ৰিয়া আহিব পাৰে এই বিষয়বোৰ চৰ্চা কৰিম বিতং বিতং বিচাৰিত চৰ্চা হৈ আছে বৰপেটাক লৈ মোৰ সৈতে আজি উপস্থিত আছে বিধায়ক দিগন্ত বৰ্মন ডাঙৰীয়া ভাৰতৰ জাতীয় কংগ্ৰেছৰ স্বাগতম জনাইছোঁ আপোনাক মোৰ সৈতে উপস্থিত আছে ৰমেন্দ্ৰ নাৰায়ণ কলিতা ডাঙৰীয়া অসম গণ পৰিষদৰ বিধায়ক স্বাগতম জনাইছোঁ আপোনাক ডক্টৰ সঞ্জীৱ গোস্বামী মোৰ সৈতে আছে বিশ্লেষক মই আপোনাকো স্বাগতম জনাইছোঁ আৰু গণেশ বৰ্মন আছে কংগ্ৰেছৰ মুখপাত্ৰ আৰু সন্দেহ সময়ৰ পিছতে মোৰ সৈতে সংযুক্ত হ'ব সুশান্ত বৰগোহাঁই বিজেপিৰ বিধায়ক থাওৰা নতুনকৈ হ'বলগীয়া ডিমৌ সমষ্টিৰ বিধায়ক আমি চৰ্চা কৰিম কিন্তু মই প্ৰথমতে ষ্টুডিঅ'লৈ আহিছোঁ ৰমেন্দ্ৰ নাৰায়ণ কলিতা ডাঙৰীৰ ওচৰলৈ গুৱাহাটীত কোৱা হৈছে যে নগৰীয় ভোট এনেধৰণেতো ক'বলৈ বিচাৰে যে পশ্চিম গুৱাহাটী দিছপুৰ মানে পুৰণা নতুন সমষ্টিৰ কথা কোৱা নাই পূব গুৱাহাটী ইয়াততো মানে বিজেপিয়ে বা অগপই আপোনালোকে ভোট ৰাখিবই পৰা নাই এনে বুলি কংগ্ৰেছে ক'ব বিচাৰে আপুনি কিবা এটা বক্তব্য শুনিছে চাগৈ এই বক্তব্যটো কয় যে গুৱাহাটী মহানগৰীত মীৰা বৰঠাকুৰৰ পক্ষে বতাহ হ'ব লাগিছিল কিন্তু আচল ছবিখন কি আপোনালোকৰ হিচাপত কি এই কথাটো জানিব বিচাৰিছোঁ চাওক গুৱাহাটী লোকসভা সমষ্টিত আমাৰ যিকেইটা গুৱাহাটী মহানগৰীত ডিলিমিটেশ্যনৰ পিছত পাঁচটা সমষ্টি হ'ল আৰু এই পাঁচটা সমষ্টিত মই জনা আমাৰ প্ৰাৰ্থী মিত্ৰজোঁটৰ প্ৰাৰ্থী বিজুলীটো কলিতা মেধি ডাঙৰিনীয়ে নিশ্চয় যথেষ্ট ভোট পাবৰ কাৰণে ইয়াত সক্ষম হ'ব সকলোৱে সেই কথাটো ক'ব বিৰোধী দলেও ক'ব যে এনেকৈ এনেকৈ আমাৰ আমি গুৱাহাটী মহানগৰীত বেছি ভোট পাম আমিও কৈছোঁ তেনেকৈয়ে আৰু কিছুদিন পিছত চাৰি জুনত ৰিজাল্ট ওলাব ফলাফল ওলাব তাৰপিছত গোটেই কথাবিলাক স্পষ্ট হৈ পৰিব গতিকে মই ভাবোঁ যে যিধৰণে কথাখিনি এতিয়া প্ৰচাৰ হৈছে যে ইয়াতে বিজুলী কলিতা মেধি ডাঙৰিণি গুৱাহাটী মহানগৰীত কম ভোট পাব সেই কথাটো মই যিটো দেখিছোঁ মোৰ সমষ্টিৰে মই ক'ব বিচাৰিছোঁ যে মোৰ সমষ্টিত ইতিমধ্যে যিটো পুৰণা পশ্চিম গুৱাহাটী সমষ্টি এই সমষ্টিৰ পৰা যথেষ্ট ভোট পাবৰ কাৰণে নিশ্চয় সক্ষম হ'ব এতিয়া এনেধৰণে এটা প্ৰচাৰো হৈছে যে পাহাৰ অঞ্চলৰ মানুহে বসবাস কৰা মানুহে এইবাৰ মানে আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীক খুব কমেইহে ভোট দিছে কিন্তু মই এইটো মোৰ ফালৰ পৰা মই এটা ক'ব পাৰোঁ যে মোৰ সমষ্টিৰ যিখিনি পাহাৰ অঞ্চল আছে সেই পাহাৰ অঞ্চলবিলাকত ৰাইজে কিন্তু আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীক যথেষ্ট ভোট দিছে কিন্তু বাকী পাহাৰখিনিৰ কথা মই নাজানিম কাৰণ এইকাৰণেই ভোট পাইছে যে আপোনালোকে সকলোৱে জানে যে প্ৰত্যেকটো বিধানসভাতে মই পাহাৰুৱা অঞ্চলৰ ৰাইজৰ মাটি পত্ৰ হওক খোৱাপানী হওক বা বিভিন্ন সমস্যা সম্পৰ্কত মই ৰুলিং পাৰ্টিত থকাৰ পিছতো মই বিভিন্ন সময়ত মাত মাতি আহিছোঁ গতিকে মানুহখিনিৰ এটা বিশ্বাস আছে যে আমাৰ যিগৰাকী ৰাইজৰ প্ৰতিনিধি তেওঁ যিহেতু বিধানসভাত বিভিন্ন সময়ত মাত মাতি আহিছে গতিকে তেওঁলোকে এটা সময়লৈকে ৱেইট কৰিব আৰু সেইকাৰণে এইবাৰ লোকসভা নিৰ্বাচনত যিহেতু আমাৰ চৰকাৰখন আৰু দুটা বছৰ আছে গতিকে পৰৱৰ্তী সময়ত আমি যদি এইখিনি নকৰোঁ তেতিয়াহ'লে পৰৱৰ্তী হয়তো

যোৱা বিধানসভাৰ এই কথাটো উত্থাপন কৰোঁতে এতিয়া গেমনক অব্যাহতি দিছে এতিয়া এটা ডাঙৰ এলেণ্টিক দিলে গতিকে এটা পৰিৱৰ্তন হৈছে যদি গেমনক যদি অব্যাহতি নিদিলেহেঁতেন তেতিয়াহ'লে ময়ো ক'লোঁহেতেন যে মই যিখিনি ধৰক বিধানসভাত এই সম্পৰ্কত প্ৰশ্ন উত্থাপন কৰিছোঁ সেইখিনিত চৰকাৰে গুৰুত্ব দিয়া নাই কিন্তু এতিয়া যিহেতু এলেণ্টিক দিছে গতিকে এলেণ্টিক দিয়াৰ কাৰণে মানুহৰ মাইণ্ডটো অলপ চেঞ্জ হৈছে নহ'লে নহ'লেহেঁতেন মানে মই লিড দিব পাৰিম পুৰণা পুৰণা সমষ্টিত মই লিড দিব পাৰিম চাৰি তাৰিখে এইটো লিড মানে এতিয়া আমাৰ যিমান ভোট আছিলে বজাবলৈ ভাল হ'ব অ মই ভাবোঁ যে আমাৰ পুৰণি যিটো আমাৰ পশ্চিম গুৱাহাটী সমষ্টি আছে তাৰ মই ভাবোঁ যে আমাৰ প্ৰায় চাৰি লাখ ভোট আছিল পুৰণি যিটো পশ্চিম গুৱাহাটী সমষ্টিত তাত মই ভাবোঁ যে আঢ়ৈ তিনি লাখৰ ভিতৰত মই ভোট দিব পাৰিম ভাল সংকে কৈছে মোৰ সৈতে সুশান্ত বৰগোহাঁই ডাঙৰীয়া সংযুক্ত হৈছে ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক স্বাগতম জনাইছোঁ আমি আলোচনা কৰিছোঁ চৰ্চা কৰি থাকিম কিন্তু কংগ্ৰেছৰ বিধায়ক দিগন্ত বৰমাই ডাঙৰীয়াৰ ওচৰলৈ যাব বিচাৰিছোঁ অংকৰ শেষ ওলোৱা নাই আমি সমষ্টিৰ কথা পাতিম বিশেষতঃ আমি এইবাৰ দুজন বিধায়কৰ মুখেৰে শুনিব বিচাৰিছোঁ যোৰহাট আৰু গুৱাহাটী সমষ্টি আপোনাৰ পৰা জানিব খুজিছোঁ বৰপেটা আকৌ এবাৰ বৰপেটাৰ অংকত আপোনালোকৰ প্ৰাৰ্থী একেবাৰে শক্তিশালী নহয় বুলি বাৰে প্ৰতি ওলাই আছে কিন্তু আপুনি ইয়াৰ আগতেও মোক কৈছে যে আপোনালোকৰ প্ৰাৰ্থীৰ জয় হ'ব বা তেওঁ জয়ী হোৱাৰ প্ৰতিদ্বন্দ্বিতাত আছে ৰমেণ্ডাৰে হয় মই ৰমেন্দ্ৰাৰ কথাখিনি শুনিলোঁ এতিয়া কথাটো হ'ল আপোনালোকে আগতে কৈ দিলে যে যোৰহাট আৰু গুৱাহাটীক লৈ টপিকটো হৈছে মই বৰপেটাৰ কথা ক'ম কিন্তু তাৰ আগতে যিহেতু আমাৰ মাননীয় বিধায়ক জ্যেষ্ঠ বিধায়ক বহুদিনৰ ৰাজনীতিত জড়িত থকা মোৰ শ্ৰদ্ধাৰ আমাৰ ৰমেন কুইণ্টা দা আছে তেখেতৰ পৰা যিখিনি মই শুনিলোঁ যে গুৱাহাটীৰ মানুহে এইবাৰ মই ভাবোঁ যে গৰিষ্ঠ সংখ্যক অন্ত ছিক্সটি পাৰ্চেণ্ট মানুহেই আমি যিটো কথা শুনি আছোঁ আমাৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ সপক্ষে ভোটদান কৰিছে ইয়াৰ কাৰণটো হয় মই আমাৰ কলিতা দাই যিটোখিনি কথা কৈছে যে এচেম্বলিত উত্থাপন কৰিছে হয় কথাটো যে যিকেইটা সমস্যা লৈ গুৱাহাটীৰ মানুহে বহুদিনৰ পৰা যুদ্ধ কৰি আছিলে বিশেষকৈ এক নম্বৰ কথাটো হ'ল যে পাহাৰৰ মানুহখিনিক মাটিৰ পট্টা দিয়া বহুদিনৰ পৰা তেওঁলোকে এই কথাটো কৈছিলে ঊনৈছশ একানব্বৈ চনৰ পিছত প্ৰয়াত হিতেশ শইকীয়া মুখ্যমন্ত্ৰী হৈ থাকোঁতে তেতিয়া তিনি চাৰি হাজাৰ মানুহক পট্টা দিয়া হৈছিলে তাৰ পৰৱৰ্তী সময়ত কিন্তু মেচিভ এনেকুৱা কোনো পট্টাৰ কাৰণে কোনো হেৰি ব্যৱস্থা চৰকাৰসমূহে কৰা নাই গতিকে সেইখিনি মানুহৰ সমস্যাটো থাকিলে পানীৰ সমস্যাটোৰ কথা আছে তে তেতিয়াই তৰুণ গগৈৰ দিনতে যিকেইটা প্লেণ্ট আহিছিলে জ্ঞাপনৰ পানীৰ কোঠাখিনি গোটেইখিনি সেই আজিলৈ পানী মানুহে নাপালে পানী সেই এটা সমস্যা কৃত্ৰিম বানপানী গুৱাহাটীত এজাক বৰষুণ আহিলেই মানুহে জলা ক'লা খায় ড্ৰেইনসমূহ ভাল নহয় চাফা নহয় সেই এটা সমস্যা চতুৰ্থতে আপুনি শেহতীয়াভাৱে যিটো শিল শাকত উচ্ছেদ কৰা হ'ল যে হয় উচ্ছেদ কৰিব লাগিব যিবিলাক আমাৰ গভমেণ্ট প্ৰপাৰ্টি আছে কিন্তু কিছুমান আমি মানৱীয় দিশো চাব লাগিব যে শিল শাকৰ যিখিনি মানুহ আছে তেওঁলোকক এটা অল্টাৰনেটিভ প্লেচ এটা নিদি পেলাই যি ধৰণে অমানৱীয়ে পট্টা দি দিব নেকি আৰু চৰকাৰী জলাশয় পাহাৰ চাহাৰত আপোনালোকে সেইটো বিচাৰি নহয় মই এটা কথা কৈছো আপুনি ধৰি লওক মই এজন মানুহ মই গুৱাহাটীখনত ত্ৰিশ বছৰ ধৰি বসবাস কৰি আছো মই কতো মাটি বেদখল কাৰণে ভাড়াঘৰতে আছো

গুৱাহাটীৰ মই ভাবোঁ যে যিবিলাক কথা কৈ আছে পানী পোৱা নাই সেই কথাটো সত্য নহয় কাৰণ আপোনালোকৰ টিভিতে ওলাই থাকে বা ওলাই আছিল যে আজি ইয়াত পানী পাইপ ফুটিল কালি তাত পানী পাইপ ফুটিল মই জোৰ ৰ'দত থাকোঁ জোৰ ৰ'দত মানুহে পানী কিনি কিনি তত নাপায় পাঁচশ পাঁচশ টকা দি কিনিব লাগে ময়ে কিনি আছিলোঁ কিন্তু এতিয়াতো ঘৰে ঘৰে পানী দিছে চব আপুনি মোটামুটি বামুণী মৈদানৰ পৰা এই জুনাৰংগী ৰ'দৰ পৰা একেবাৰে খাৰগুলি চাৰ্গুলি পাণবজাৰ ফেঞ্চি বজাৰ এইবিলাক চব এৰিয়াত পানী হৈ গৈছে কিন্তু চব জেগাতে যে একেদিনাই হ'ব সেইটো কথা নাই কিন্তু হৈ গৈ আছে ক্ৰমান্বয়ে এতিয়া আমাৰ ৰমেন কলিতা ডাঙৰে কোৱাৰ দৰে এটা কোম্পানী এৰি বেলেগ এটা কোম্পানীক দিছে গতিকে সেইবোৰ ক্ৰমান্বয়ে হৈ যাব পাহাৰৰ মাটিৰ কথা যিটো কথা কৈছে সেইটো পাহাৰৰ মাটি সেইটো বহুত কংগ্ৰেছৰ সময়তে সেই মানুহবিলাক বহিছে মানুহবিলাকেও ইলেক্ট্ৰিচিটি লাইট দিছে কিবা দিছে কিন্তু সেইটো এটা বোলে আমি এতিয়া লাইট পাইছোঁ কাৰণে আমাক মাতিও দিব লাগিব সেইটো কথা আপুনি কোৱাৰ দৰে সেইটো কাৰেক্ট নহয় কিন্তু সেই মানুহবিলাকেও মোৰ মতে গুৱাহাটীত যে ডেভেলপমেণ্ট হৈছে সেইটো চকুৰে দেখা পায় এনেই বহুত জেগাত আছে কি যে ডেভেলপমেণ্টটো হৈছে দেখা নাপায় কিন্তু ইয়াত একবাৰ আপ কৈ দিয়ে যে আমিতো স্কুলৰ টিচাৰ দিছোঁ অমুক দিছোঁ সেইটো মোৰ গাঁৱত হোৱা নাই মই দেখা নাই কিন্তু গুৱাহাটীত যে ডেভেলপমেণ্ট হৈছে সেইটো যিকোনো এজন মানুহ এমেৰিকাৰ পৰা আহি পেলাই আজি যদি প্লেনেৰে নামে তেওঁ ক'ব যে হয় বিৰাট ডেভেলপমেণ্ট হৈছে ইয়াতে ৰাস্তা হৈছে পদূলি হৈছে ঘৰ হৈছে ৰাস্তা পদূলি ভাল হৈছে পানী দিছে গতি গতিকে মই পাৰ্চনেলি ভাবোঁ যে গুৱাহাটীত যিটো সহজভাৱে কংগ্ৰেছে কৈ আছে জিকিব বুলি মই মই ভবা নাই কংগ্ৰেছ জিকিব বুলি ইয়াতে বিজেপিৰ ভূপেন হাজৰিকা যিবাৰ হাৰিছে সেইবাৰো ভূপেন হাজৰিকাই বিপুল হাৰত ভোট পাইছিলে খালী বকো সমষ্টিত পাঁচ হাজাৰ ভোট পাইছে ভূপেন হাজৰিকাৰ নিচিনা মানুহে যেতিয়া বকো সমষ্টিত অনলি ফাইভ থাউজেণ্ড ভোট পাইছে সেইটো এটা আচৰিত কথা সেইটোহে এটা পি এইচ ডি হ'ব লাগে যে এইটো কিয় তেওঁ গোটেই চবতে একদম হাজাৰ হাজাৰ লক্ষ ভোট পাই পেলাই এটা সমষ্টিত পাঁচ হাজাৰ কি হৈ গ'ল সেইটো সেই কথাটো মই ঠিক ধৰিব আজিলৈকে ধৰিব পৰা নাই কিন্তু যি হওক গতিকে ইয়াতে এটা বিজেপিৰ ব্লক ভোট আছেই আৰু চি এমৰ এইটো গৃহ সমষ্টি গতিকে চি এমেও ইমান সহজে সমষ্টিটো এৰি দিব বা কংগ্ৰেছে জিকিব এইটো পুৰণা জালুকবাৰী সমষ্টি এলেকাৰ এতিয়া গুৱাহাটীত যিখিনি এলেকা পৰিছে সেই এলেকাখিনিত ভাল লীড পাব আৰু মুখ্যমন্ত্ৰীৰ সমষ্টিটোত এটা সদায় গ্ৰয়িং ট্ৰেণ্ডত মাৰ্জিনটো বাঢ়ি বাঢ়ি গৈ আছে সেইটোত গোৱালপাৰালৈকে গোৱালপাৰা ৱেষ্ট কিন্তু দুটা ঘটনা হৈছে এটা কথা নহয় গৰৈমাৰী বৰ্তমানৰ যিটো হৈছে মানে পুৰোদা ছয়গাঁও ইত্যাদি এলেকাত সেই ঠাইটুকুৰাত মীৰা বৰঠাকুৰে হয়তো এপচল্লিট সৰহসংখ্যক লীড পাব গুৱাহাটী মহানগৰীত নগৰীয় এলেকাবোৰতো যথেষ্ট লীড পাব নগৰ এইটো আছিলে যে ৰিকিবিন আহমেদে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত বিজেপিত আহিব নেকি এতিয়া এই অৱস্থাত

ইয়াতে জাতিগত হিচাপে সকলো অঞ্চলতে একেলগে ভোটদান নহয় এতিয়া মই যিটো সমষ্টিত প্ৰতিনিধিত্ব কৰোঁ তাত যথেষ্ট সংখ্যক আহোম অঞ্চল বুলি ক'লে পাট শাকো বুলি যিডোখৰ অঞ্চল আছে য'ত এতিয়া ট্ৰেডিশ্যনেলি আহোমটো প্ৰেক্টিচ কৰে আমিতোতো এতিয়া আহোম হ'লেও আমি হিন্দু প্ৰেক্টিছ কৰোঁ প্ৰেক্টিচিং হিন্দু আৰু যিসকলে আমাৰ ট্ৰেডিচনেলি আহোমৰ যিবিলাক আমাৰ ৰক্ষা কৰি আছে ট্ৰেডিশ্যন সেইবিলাক অঞ্চলত কিন্তু যথেষ্ট সংখ্যক ভাৰতীয় জনতা পাৰ্টীয়ে ভোট পাইছে আৰু ঠাই বিশেষে মই কৈছোঁ আৰু ইয়াতে এইবাৰ যোৰহাট লোকসভা আচন যে এশ শতাংশ এইবাৰ ভাৰতীয় জনতা পাৰ্টীয়ে জয়ী হ'ব পাৰিম আমি নিজৰ যিবিলাক সূক্ষ্ম বিশ্লেষণ আমি কৰোঁ বুথাইজ সেই বিশ্লেষণত আমি দেখিছোঁ হয় এটা কথা মানুহে ভোটৰ যদি পেটাৰ্ণটো চাওঁ এতিয়া মোৰ সমষ্টিত যোৱাবাৰ যেতিয়া মই কংগ্ৰেছ দলৰ পৰা ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছিলোঁ মোৰ বিপক্ষে যিজন কংগ্ৰেছৰ প্ৰাৰ্থী উঠিছিলে তেওঁ পাইছিলে পাঁচ হেজাৰ এতিয়া গৌৰৱ গগৈয়ে পাব ষাঠি হেজাৰ এই যে ষাঠি হেজাৰ ভোট পাব এই ভোটটো পঁচপন্ন হেজাৰ মানুহে ভোট দিছে সেইটোকে মানুহে ভাবিছে যে বহু ভোট পাইছে বহু ভোট পাইছে কিন্তু ট'টেল বুট এইবাৰ ভোট প্ৰদান হৈছে মোৰ সমষ্টিটো নতুন যিটো দিমো এক লাখ বিয়াল্লিছ হাজাৰ ষাঠি হেজাৰ যদি গৌৰৱ গগৈ মই ধৰি লৈছোঁ পাইছে তেতিয়াহ'লে বাকী প্ৰায় বাৰৰ পৰা পোন্ধৰ হেজাৰ ভোট আমি ডিফাৰেঞ্চত আমাৰ সমষ্টিবিলাক জিকিম সেইকাৰণে মুঠ ভোট আমি অনুমান কৰিছোঁ এতিয়া প্ৰায় ওৱান এক লাখ পঞ্চাছ হাজাৰ পোন্ধৰ বিছ হাজাৰ প্লাছ মাইনা চাব কাৰণ মই যোৱাবাৰ এইটো সমষ্টি নিজেই কংগ্ৰেছ দলৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিলোঁ আৰু যোৱাবাৰ প্ৰতিদ্বন্দ্বিতা কৰোঁতে মোৰ প্ৰায় চৈধ্য লাখ ভোটত প্ৰতিদ্বন্দ্বিতা কৰিছিলোঁ এইবাৰ ওঠৰ লাখ ভোটত প্ৰতিদ্বন্দ্বিতা হৈছে সেইকাৰণে ইয়াতে পৰ্যালোচনাবিলাক কি হৈছিলে একেবাৰে কংগ্ৰেছটো নাইকিয়া বুলি ধৰি লৈ আমি সেই অনুমানে বহুতে অনুমান কৰিছে কাৰণে কংগ্ৰেছটো নাইকিয়াৰ পৰা যিহেতু অকণমান ভোট পাইছে কাৰণ তেওঁলোকে ইউনাইটেডলি ফাইট কৰিছে তাতে ৰাইজৰ দলেও ভোট পাইছিলে মোৰ তাত সেই অনুমানটোত মানুহে বহুত ভোট বহুত ভোট বুলি ভাবি আছে কিন্তু আচলতে যদি মোট ভোটৰৰ সংখ্যাটো চোৱা যায় তেতিয়াহ'লে মই এশ শতাংশ নিশ্চিত যোৰহাট লোকসভা সমষ্টিত ভাৰতীয় জনতা পাৰ্টীয়ে এক লাখ পঞ্চাছ হাজাৰ প্লাছ মাইনাছ পোন্ধৰ বিছ হাজাৰ ইফালে পাল হ'ব কিন্তু নগৰীয় যিসকল লোক আছে উচ্চ শিক্ষিত মধ্যবিত্ত নিম্ন মধ্যবিত্ত মানুহ তেওঁলোকে বিজেপিৰ পৰা অলপ আঁতৰি গৈছে মানে তিনিটা শক্তি লগ হৈছে বুলি কোৱা হয় যোৰহাট সমষ্টিত এটা হ'ল যিমান দুই লাখতকৈ বেছি ভোট আছে ইছলাম ধৰ্মাৱলম্বী লোকৰ ভোট দ্বিতীয় কথাটো কোৱা হয় যে কা বিৰোধী শক্তি তৃতীয় কথাটো কোৱা হয় যে উচ্চ শিক্ষিত নতুন ভোটাৰ বা যুৱ ভোটাৰ নতুন কিছুমান ট্ৰেণ্ড থাকে নতুন যুৱ ভোটাৰৰ কিছুমান ট্ৰেণ্ড থাকে এণ্টি এষ্টাব্লিছমেণ্ট বা এনেকুৱা ধৰণৰ এটা ট্ৰেণ্ড থাকে নতুন ভোটাৰত কাৰণ আমিও যেতিয়া নতুনকৈ ৰাজনীতিত সোমাইছিলোঁ তেতিয়া আমি কংগ্ৰেছ দলৰ ছাত্ৰ সংগঠনত আছিলোঁ অসম গণ পৰিষদত চৰকাৰ আছিলে তথাপিও সেই সময়তে আমি বিৰোধী পক্ষত আমি আছিলোঁ আৰু তেনেধৰণৰ একেবাৰে নথকা নহয় নতুন ট্ৰেডিশ্যন আৰু আমাৰ ছ'চিয়েল মিডিয়াত দেখা পোৱা গৈছিলে অকণমান গৌৰৱ গগৈয়ে অকণমান আগতীয়াকৈ তেওঁলোকে এটা ষ্ট্ৰেটেজি বনাই ছ'চিয়েল মিডিয়াৰ যোগেদি নতুন জেনেৰেশ্যনে হেৰি কৰিছিলে কিন্তু যদি আপোনালোকে যদি তাতে মানে সূক্ষ্মভাৱে গোটেই বিশ্লেষণটো কৰে কাৰ সময়টোত মইহে উঠিছিলোঁ নিৰ্বাচনত মই প্ৰতিদ্বন্দ্বিতা কৰিছিলোঁ একদম কাৰ একেবাৰে ভৰপক সময়ৰপক সময় ভৰপক সময়ত কাৰ সময়ত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ পিছতো ইলেকশ্যন ইজ এ মেনেজমেণ্ট আল্টিমেটলি ইলেকশ্যন ইজ এ ইছু এণ্ড ইলেকশ্যন ইজ অলছ' এন মেনেজমেণ্ট সেই মেনেজমেণ্টত মই হাৰি থাকিলোঁ সেই সময়ত বহু এনেধৰণৰ সংগঠনৰ বহুতে ৰাজপথত আছিলে কিন্তু ভোটৰ সময়ত সেইসকলে ভাৰতীয় জনতা পাৰ্টীকো ভোটদান কৰিছিলে সেইকাৰণে মই এশ শতাংশই কাৰ ইছ্যুটো লৈ এইবাৰ ইলেকশ্যন হৈছে বুলি মই নাভাবোঁ ইয়াত বিভিন্ন লোকসভাত বিভিন্ন ইছ্যু আছে আজি যদি যোৰহাট লোকসভাত এটা ইছ্যু আছে নগাঁও লোকসভাত বেলেগ এটা ইছ্যুবাৰ ৰহস্যজনক চিটি যেনেকে ধৰক আপুনি চাব থানা চানা জ্বলাই বিধায়কৰ ঘৰ চৰ জ্বলাই এনেকুৱা অস্থিৰ অৱস্থা কৰিলে নিৰ্বাচনৰ পাছত কিন্তু সেইজনকে আকৌ ভোটটো দি দিলে সেইকাৰণে মই কৈছোঁ মই সেইকাৰণে মই আপোনাক গোটেই খোলাকেতো আজি টিভি টক্সত এই কথাবিলাক বিশ্লেষণ কৰিব নোৱাৰি কেতিয়াবা কিতাপ লিখিলে এই কথাবিলাক ক'ম কিন্তু আজিৰ দিনটোৰ গোটেই কথাটো হ'ল যে কাৰ যিটো আন্দোলনৰ একেবাৰে ভৰপক সময়ত নিৰ্বাচনত মই কংগ্ৰেছ দলৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিছিলোঁ আৰু সেই সময়তো মই বিৰাশী হাজাৰ ভোটত পৰাস্ত হৈছিলোঁ আৰু অসমীয়া বেল্টতো মই সেই সময়ত বহুখিনি কম ভোট পাইছিলোঁ পাইছিলে গতিকে সেইটো অভিজ্ঞতাৰ পৰা এটা কথা ক'ব পাৰি যে সিমানো হয়তো ভোট কাহ শক্তি বা সেইটো পাৰে গুৰুত্বপূৰ্ণ বিষয় কিন্তু মই পুনৰ এবাৰ দুইণ্ট মই গণেশ বৰ্মা ডাঙৰীয়া ওচৰলৈ যায় হয় আজি যে এইটো গুৱাহাটী আৰু যোৰহাটক লৈ আলোচনা কৰিবলগা হৈছে এইটোৱে সূচায় যে গুৱাহাটী আৰু যোৰহাটত কিবা এটা যে এটা শক্তি ইয়াত কাম কৰিছে যিটো শক্তিৰ কাৰণে বিজেপি বা মিডিয়াত বা ৰাইজৰ মাজত এটা আলোচনাৰ এইটো আলোচনাৰ কথা এটা হৈ পৰিছে ত' সেইকাৰণে মই ক'ব বিচাৰিছোঁ যে গুৱাহাটীত এটা কাৰেণ্ট এটা চলিছে আণ্ডাৰ কাৰেণ্ট সেই আণ্ডাৰ কাৰেণ্টত আপোনাৰ বহু বিজেপিৰ কৰ্মী আপোনাৰ এইবাৰ ভোট দিছে আমাৰ কংগ্ৰেছ দলত কাৰণ মীৰা বাইদেউৰ লগত তেখেতসকলৰ এটা গুড ৰিলেশ্যন আছিল আগৰ পৰা সেই ৰিলেশ্যনৰ আধাৰতো বহুতো পুৰণা যিখিনি বিজেপিৰ কৰ্মী আছিলে মেক্সিমাম মই গোটেইবিলাকক নকওঁ আৰু যে মেক্সিমাম মানুহে কিন্তু বাইদেউৰ লগত এটা যোগাযোগত এইবিলাক ভোট আমাৰ ট্ৰেন্সফাৰ হৈছে আৰু যিহেতু গুৱাহাটী এখন মানে নগৰীয়া অঞ্চল এই নগৰীয়া অঞ্চলত বহুতখিনি মানুহে ভোটটো এইকাৰণে দিছে যে মূল্যবৃদ্ধিটো এটা ডাঙৰ ইছ্যু আছিলে সেই মূল্যবৃদ্ধিৰ খাতিৰত বহু মানুহে ভোটটো ট্ৰাঞ্চফাৰ কৰিছে যে বিজেপি যদি চৰকাৰখন আহে নেক্সটবাৰ তেতিয়াহ'লে এই মূল্যবৃদ্ধি যিহেতু তেখেতসকলে কৈ আছে যে চাৰ চোপাৰ চাৰ্চপাৰ এই চাৰ চাৰ অংকটোতে গোটেইবিলাকৰ দাম দৰৰ আদি কৰি গোটেইখিনি মানুহে ভাবি লৈছে যে এই চাৰ্চ অফাৰ যদি তেখেতসকলক কৰা হয় তেনেহ'লে আগন্তুক দিনত আকৌ মূল্যবৃদ্ধিও চাৰ্চ অফাৰ হৈ যোৱাতে বেছি টাইম নালাগিব এইবিলাক কথাই ইছ্যু এটা আছিলে আৰু গুৱাহাটীখনত আমি চাব যে যিখিনি মানুহ আমাৰ পাহাৰ অঞ্চলত আমি বসবাস কৰা যায় তেখেতসকলৰ লগত যিখিনি আমি সা সুবিধা আমি দিব লাগে চৰকাৰ এখন হোৱাৰ পিছত আকৌ কলো যে গুৱাহাটীত এতিয়া ভূমিহীন মানুহ এজনে কাইলৈ গৈ পাহাৰত মাটিৰ এটুকুৰা লৈ দখল কৰিবলৈ এইটো কাম কৰিব আপোনাৰ প্ৰশাসনে কৰিব প্ৰশাসনতো প্ৰতিটো বিভাগৰ মানুহ আছে সেই বিভাগ বিভাগ বিলাকে কিয় নিষ্ক্ৰিয় হৈ বহি আছে আৰু বিভাগবিলাক যি সেই বিভাগবিলাক চোৱাৰ কাৰণেতো আপোনালোকৰ বিধানসভা বনোৱা হৈছে সেই বিধানসভাত তেখেতসকলে উত্থাপন কিয় কৰা নাই বিধায়কসকল বা যিসকল আমাৰ মন্ত্ৰী এম এল এ মুখ্যমন্ত্ৰী আছে তেখেতসকলে এইবিলাক বস্তুত কিয় নজৰ দিয়া নাই যে যিসকল আপোনাৰ বিষয়াই কাম কৰা নাই সেই বিষয়াসকলৰ ওপৰত একচন কিয় লোৱা হোৱা নাই যদিও আপুনি আপুনি পাব্লিকক কয় যে বেদখল হৈছে বেদখল হোৱাৰ দিনাই যদি তাতে আপোনাৰ উচ্ছেদ কৰা হ'লে আজি বেদখল নহ'লে হয় বেদখল কৰাৰ কাৰণে যোগান কোনে ধৰিছে চৰকাৰখনে ধৰিছে যে তুমি বেদখল কৰা মানে আজি আপুনি বেদখল বেদখল উৎসাহৰ বেদখলত আপুনি কোৱাৰ লগে লগে আপুনি কোৱাটো এইটো সদ্য নহয় তৰুণ গগৈ চৰকাৰ অহাৰ পাছত বাঘৰ ভৰিত উচ্ছেদ কৰিলে গুলিত মানুহ মৰিল আৰু তাৰপাছত হঠাৎ বেদখল কৰি যদি এটা কাৰ্যালয় বনাব পাৰে তেনেহ'লে মানুহে সাধাৰণ মানুহে বেদখল কৰি কিয় ভাৰত বসবাস কৰিব নোৱাৰিব আজি ভাৰতীয় জনতা পাৰ্টীৰ যিটো কাৰ্যালয় আছে সেই কাৰ্যালয়টো আমাৰ জলসিঞ্চন বিভাগৰ আমাৰ এই মাটি আছিলে তেখেতলৈ কিয় বেদখল কৰিল সেই বেদখলটো চৰকাৰে কৰিলে বা সেইটো বিজেপি প্ৰতিনিধিয়ে ক'ব বেদখল নে মাতি ট্ৰাঞ্চফাৰ কিন্তু নাই মই এটা কথা ক'ব বিচাৰিছোঁ যে পাহাৰত যিসকল মানুহে বসবাস কৰিছে এতিয়া বসবাস কৰা নহয় সেইবিলাক ষাঠি বছৰ পঞ্চাছ ষাঠি বছৰ হৈ গৈছে আপুনি খবৰ ল'ব যে যিবিলাকে বসবাস কৰি আছিল সেই সময়ত সেই অঞ্চলবিলাকো পৰৱৰ্তী সময়ত ফৰেষ্ট হেৰিত মানে সোমোৱাই দিলে ফৰেষ্ট বুলি ফৰেষ্ট আমাক লাগিব কাৰণ প্ৰাকৃতিক ভাৰসাম্য ৰক্ষা কৰিব লাগিলে গছ গছনি লাগিবই আৰু সেইকাৰণে আজি প্ৰায় দহ পোন্ধৰ বছৰ আগত আমিও সিদ্ধান্ত লৈছোঁ আমি কেইটা বহু মহিলা এটালৈকে মই জি এছ ৰোডৰ এটা যেতিয়া মাল্টিষ্টৰিড বিল্ডিঙৰ ওপৰ মহলাত আমি যেতিয়া অফিচ কৰিছিলো আমি চিৰিয়াখানাৰ পিছফালে পাহাৰকেইটা প্ৰথম সেউজীয়া দেখিছিলো তাৰ পাছত গৈ গৈ ডাঙৰ গছবোৰ নাইকিয়া হৈ গল সৰু সৰু অলপ গোলমজাতীয় গছ হল আৰু এটা সময়ত গৈ পেলাই তাত ৰঙা মাটি হল আৰু এতিয়া তাত পাহাৰ নাই এখন এখন টাউন হ'ল নহয় আঠিচন নহয় সেইটো আজি আপুনি চাওক যে এই যে আমাৰ খানাপাৰাৰ পৰা নামি আহোতে বাওঁফালে সোঁফালে আছিল এটা সময়ত সেইবোৰ খুব ডাঙৰ পাহাৰ আছিল

বনাঞ্চলবিলাক দখল কৰক সেইটো ময়ো পক্ষপাতি নহয় আৰু সেইকাৰণে পাব্লিকৰ মাজত এটা এৱাৰনেছো অনা হৈছে যে নতুন ঘৰ যদি কৰিব যায় কোনোবাই তেনেহ'লে ওচৰৰ ঘৰবিলাকো কিন্তু সেই সুযোগতে ভাঙি দিয়া হ'ব সেইটো এটা কোৱা হৈছে সেইটো এতিয়া কৰি আছে কিন্তু এইটো নহয় যে আজি ইমান বছৰ আগতে বসবাস কৰা মানুহখিনি এতিয়া সেই গোটেই মানুহেই যে বনাঞ্চল সেইটো নহয় কিছুমান আমাৰ ৰেভিনিউৰ মাটি আছে কিছুমান দেৱ মাটি আছে কিছুমান কামাখ্যাৰ আমাৰ হেৰি মাটি আছে পாரி আছে হেবিলা পাহাৰত আছে গতিকে মই কোৱা নাই যে বনাঞ্চলখিনি তেওঁলোকে দখল কৰিলে আমি সকুমুজি থাকি কিন্তু যিখিনি চৰকাৰী ল এন ৰেভিনিউ মাটি যিখিনি দেৱ উত্তৰৰ মাটি আছে সিরিং সাপ্লাছৰ আছে ওহনি যথেষ্ট কৰি মানে যদি আমি দিফালে বাকি বনাঞ্চলখিনি যদি সেই মানুহখিনিৰ দৰাই ৰক্ষনা বৈক্ষণ দিব পৰা যায় তেতিয়াহ'লে নিশ্চয় আমাৰ প্ৰাকৃতিক ভাৰাসম্যটো ৰক্ষা হ'ব আমাৰ এটা প্লেনটো আপোনালোকে মানে ইলেকশ্যন জানিবৰ কাৰণে গাঁৱৰ পৰা গুৱাহাটীলৈ কাম বিচাৰি ওলাওঁতে মই এইটো মনত ৰাখি আহিব পাৰে যে ইয়াত মাটি এটুকুৰা দখল কৰি ল'ব পাৰো নাই নাই সেইটো সেইটো মই থকাত মই আপোনাক এইটো নিশ্চিতভাৱে ক'ব পাৰোঁ যে মই সেইটো কিন্তু কৰিব দিয়া নাই আৰু কৰিব নিদিওঁ কাৰণ প্ৰাকৃতিক ভাৰসাম্যটো ৰক্ষা কৰাটো আমাৰো এটা দায়িত্ব গতিকে সেইকাৰণে প্ৰাকৃতিক ভাৰসাম্যৰ ওপৰত আপুনি হয়তো জানে যে বিভিন্ন সময়ত মই এচেম্বলিতো মাত মাতি আছোঁ আজি আমাৰ যিটো ভৰলি নদী সেইবিলাকৰ ক্ষেত্ৰতো মই মাত মাতিছোঁ কিয় মাত মাতিছোঁ যে আমাৰ দ্বীপৰ বিলাক এইবিলাক প্ৰদূষণমুক্ত কৰিব লাগিব আজি গোটেই এই নদীবিলাক আজি দ্বীপৰ বিল আজি যিধৰণে প্ৰদূষিত হৈছে

ভোটৰ অংকত মানে লোকসভা নিৰ্বাচন কেন্দ্ৰিক আছিল হয় হয় কিন্তু তাৰ লগতে যিটো কথা আমাৰ ৰমেন্দাই কথাটো কৈছে এইটো সঁচা যে আপুনি কোৱাৰ দৰে যে আগতে মই পাহাৰবিলাক সেউজীয়া দেখিছিলো এতিয়া সেইবিলাক ৰঙা হৈ গ'ল মই আপোনাক এটা কথা কওঁ যে আমাৰ ৰমেন্দাই কথাটো কৈছে যে কামাখ্যা টেম্পুল যিটো যে কামাখ্যাৰ গোটেইকেই দেৱত্তৰ লেন সেইখিনি সেউজীয়া কাম কৰি আছে সেই সূত্ৰে তেওঁলোকে পত্ন পাইছে আপুনি যদি চাই আমাৰ নুনমাটিৰ যিখন পাহাৰ সেইখন পাহাৰ আছিলে সেইখন পাহাৰ পট্টাদাৰৰ নামত আছিলে পট্টাৰ সেই ডমৰেন চাহ ডমৰেন চাহাবৰ মাটি পট্টাদাৰ হিচাপে আছিলে চাহ বাগিচাখন আছিলে মানিক চৌধুৰীৰ নামত থকা মাটি আজি খাৰগুলি যিখন পাহাৰ তাত আমাৰ মাননীয় জয়নাথ শৰ্মা ডাঙৰীয়া আমাৰ চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া আমাৰ ভিগু ভুকন ডাঙৰীয়া তেওঁলোকৰ তাতে ঘৰ আছে সেই পাহাৰখনততো যথেষ্ট সংখ্যক মানুহ মেদী পট্টাৰ মাটি আছে সেই মেদী পট্টাৰ মাটিখিনিততো আপোনাৰ ঘৰ বান্ধিব দিব লাগিব আপুনি তাততো আপুনি কনষ্ট্ৰাকশ্যন দিব নোৱাৰে নোৱাৰে মই নাহে নাহে মই কৈ সেইকাৰণে কৈছোঁ নাহে সেইকাৰণে কৈছোঁ যে পাহাৰৰ মাটি হ'লে যে তাক মানে ঘৰ বনাব নোৱাৰা সেই কথা হ'ব নোৱাৰে কিন্তু মই কৈছোঁ যে যিখিনি মানুহে বসতি ৰমেন্দাই কৈছে কথাটো ষাঠিজনৰ পৰা বসতি কৰি আছে কিন্তু তেওঁলোকে কিয় পট্টা পাব নালাগে মই সেই কথাটোহে কৈছো দখল কৰিয়ে আছে পট্টা দিলে ৰাজহ পাব প্ৰিমিয়াম পাব তাৰ পাৰে আৰু বিয়াল্লিছ চৌৰাল্লিছ ডিগ্ৰী হ'ব নালাগে আৰু জুন জুলাই মাহত এই এই কাৰণে খুব এটা প্লেন হ'ব নালাগে আমাৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী গৰাকীয়ে এইবাৰ জিকিব সংসদ হিচাপে খোৱা পানী যোগানৰ যিটো কংগ্ৰেছে কৰা কৈছে দুই হাজাৰ আঠ চনত কৰিছিল দুই হাজাৰ এঘাৰ চনত কিন্তু কংগ্ৰেছৰে চৰকাৰ হ'ল সেইটোৰ টাইম পিৰিয়ড আছিল তিনি বছৰ দুই হাজাৰ ষোল্ললৈকে নহ'লগৈ এইবিলাক কথাই কংগ্ৰেছৰ আপুনি কৈছে ঠিকে আছে কংগ্ৰেছে কৰিব কিন্তু কংগ্ৰেছে কৰিব বুলি মানুহে কিন্তু সেই হেৰিটো ৰাখা নাই কিন্তু আশাটো তাৰমানে দেখা পাইছে ন বিশ্বাসটোতো আহিব লাগিব না যে আগতে যদি খোৱাপানীটো তিনি বছৰত পৰিলে মই দুই হাজাৰ এঘাৰ ধাৰিলোঁ মই পৰাজয় হৈছিলোঁ কিন্তু সেই সময়ত দুই হাজাৰ ষোল্ললৈকে দুই হাজাৰ ষোল্ললৈকে এক পইচাও এই গেমনৰ ৱাটাৰ ছাপ্লাই স্কীমটোত এক পইচাও নিদিলে দুই হাজাৰ ষোল্লৰ পিছতে যেতিয়া বিজেপিৰ চৰকাৰ আহিল তেতিয়া টকা যথেষ্টখিনি টকা মোকলাই দিলে কিছুমান অসুবিধাও আছে কিন্তু কথা হৈছে যে এই খোৱাপানীৰ সমস্যাটো এটা সাংঘাতিক সমস্যা কিন্তু ৰাইজৰ এতিয়া সেইটো মানুহে বিচাৰিব কিন্তু মানুহবিলাকে চাইছে যেতিয়া এল এন পি দিলে তেতিয়া মানুহে ভাবিলে যে নহয় এইখন চৰকাৰ আকৌ তিনিশ কোটি টকা সেই এইটি ফাইভ লাখ টকা দিয়াৰ কাৰণে সেই সময়ৰ কথা দেই কথা কৈছো মই তাৰপিছত কিন্তু এই কথাটোতো হয় পইচা যথেষ্টখিনি লাগিব কিন্তু যিটো হাৰত হ'ব লাগিছিলে সেইটো এতিয়ালৈ হোৱা নাই আৰু হয় এইটো অলপ আগতে আমাৰ গোস্বামী ডাঙৰীয়াই গধূলি কৈছে যে কিছু হয়ত পানী পাইপ ফুটি গৈছে কথাটো সঁচা আচলতে ক'বলৈ হ'লে যে কিছু এৰিয়াত তেওঁলোকৰ এটা মেনেজমেণ্ট ভুল হৈছে যে কিছু এৰিয়াত ইমান পানী হৈছে কিন্তু কিছুমান এৰিয়া চুই যোৱা নাই উদাহৰণস্বৰূপে আপুনি যদি চাই যে বেলতলাৰ ভেটাপাৰা কৈলাশ নগৰ সেইবিলাক জেগালৈ আজিলৈ তেওঁলোকে ৱাটাৰপ্লাই পাইপৰ পুতিব নোৱাৰিলেকচনটো হৈছে সেইকাৰণে মই কৈছো যে মই তাৰ আগতে অলপ মই বৰপেটাৰ কথাও ক'ব লাগিব আমাৰ ৰমেন্দাই কৈছে যে তেখেতে পুৰণা পশ্চিম গুৱাহাটী সমষ্টিৰ পৰা যথেষ্ট লীড দিব আৰু ময়ো বৰপেটা সংক্ৰান্তত ক'বলৈ বিচাৰিছোঁ যে ময়ো পুৰণা যিটো ষাঠি নম্বৰবোৰ বৰক্ষেত্ৰী মই তাত কমেও মই বিছ হাজাৰ ভোট লীড দিম পুৰণা বৰক্ষেত্ৰীৰ পৰা হয় মই কম নম্বৰ বৰক্ষেত্ৰী আৰু নতুন বৰক্ষেত্ৰীৰ কথাটো হয়তো কি অঁ বিছ মই ভাবিছোঁ বিছত বিশ একজেক্টলি কোৱাটো টান চাৰি তাৰিখেতো পাব মই বিচে গৈছোঁ আৰু বেছি নকওঁ কাৰণ কোৱাটো উচিত নহ'ব চাৰি তাৰিখে হ'লে ভাল পাৰোঁ আৰু বেছি মাৰ্কছ পোৱা বুলি ক'লেও ভাল নালাগে তো ৰিজাল্ট দিলে বেয়া লাগে নহয় কথা নালাগে দৰ্শকো কৈ থৈছো যে চাৰি তাৰিখে সেইকেইটা আকৌ মিলিছে নে নাই মিলে গুৰুত্বপূৰ্ণ কথা বৰগুৱাই কেইবাটাও গুৰুত্বপূৰ্ণ কথাটো হল যে আমি যোৰহাটত মই যিটো বিজেপিৰ পক্ষৰ প্ৰাৰ্থীৰ পক্ষে যি কেইটা মই শক্তিশালী বিষয় দেখিছো তাৰ ভিতৰত নিতান্তই মাজুলী সংযুক্ত হৈছে মাজুলীত বিজেপি প্ৰাৰ্থীয়ে লীড পাব সেইটোত বিশেষ সন্দেহ নাই চাহ বাগিচা অঞ্চলত কংগ্ৰেছতকৈ বিজেপি এই মুহূৰ্তত শক্তিশালী অৱস্থাত আছে সেইটোতো বিশেষ সন্দেহ নাই তাৰপাছত আপোনালোকৰ হাতত থাকিল বাইদেউ হিতাধিকাৰী অৰুণোদয় এটা হিতাধিকাৰী শক্তিশালী পুল তাৰপাছত আপোনালোকৰ থাকিল নিজৰ এটা কেডাৰবেচ আপোনালোকৰ সদস্য সংখ্যাও সৰহ তাৰে যদি অলপে কংগ্ৰেছক দিছে বুলিও ধৰা হয় এটা পাৰ্চেণ্টে তথাপিতো নাম্বাৰছটো বহুত সৰ্বশেষত কিন্তু আটাইতকৈ সুবিধাজনক কথাটো হ'ল যে আপোনালোকৰ ইলেকশ্যনৰ বুথ মেনেজমেণ্টৰ কৌশলটো এইবাৰ এতিয়া মই দুৰে দূৰে হলেও খবৰ লৈছো আপোনালোকে দুটা মানে তিনিটা হিচাপ কৰিছে বিজেপিয়ে এটা হিচাপ কৰিছে প্ৰতিটো বুথৰ ভিতৰত যিজন ইলেকশ্যন এজেণ্ট থাকে আইডিয়া কৰিব পাৰে যে এটা হিচাপ কৰিছে সেইটো কম্পাইল কৰি পেলাই বিজেপিয়ে এটা ত্ৰিশ চল্লিছ হাজাৰ মান লিড দেখিছে আৰু দুই নম্বৰ কথা হ'ল ভোট কেন্দ্ৰটোৰ বাহিৰত শ্লিপখন ল'বলৈ যে চুকি পাৰি বহি থাকে পাৰ্টিৰ তাৰ পৰাও এটা হিচাপ লৈছে তাতো আশী হাজাৰ মানৰ লীড লৈছে গতিকে এই দুটা কথাই বেছি গুৰুত্ব দি বিজেপিয়ে জিকিম বুলি কৈ আছে কংগ্ৰেছৰ অংকত হ'ল যে কংগ্ৰেছে নগৰীয়া অঞ্চলত এটা ঢৌ দেখিছে এই কথাটো কৈ আছে গতিকে মোৰ লগত কোনে কাক দিছে এইটো ক'ব নোৱাৰি প্ৰভাইনেৰে গোটেই ঘটনাটো হৈছে যে ইলেকশ্যনটো মই আকৌ কৈছোঁ যে শেষৰখিনিত মাইক্ৰ মেনেজমেণ্টতে ইলেকশ্যনটো হয় আৰু আজা আগতে কি আছিলে আগতে গেটখনত কয় যে এইটো কাৰ ঘৰ কংগ্ৰেছৰ ঘৰ বিজেপিৰ ঘৰ এ জি পি ঘৰ আজিকালি ডাইনিং টেবুলত তিনিটা ভোট বহি থাকে কোনোবাই যদি এ জে পিক ভোট দিয়ে কোনোবাই যদি বিজেপিক ভোট দিয়ে কোনোবাই যদি আম আদমী পাৰ্টিক দিয়ে নতুনকৈ ৰাইজৰ দলেও আসক্ত কিছুমান থাকিব এনেকুৱা ধৰণৰ হয় সেইকাৰণে আমি গোটেই ওৱান ইজ টু থাৰ্টি ওৱান ইজ টু মানে মই যেতিয়া কংগ্ৰেছৰ পৰা জিকিছিলোঁ সেই সময়তে শিৱসাগৰৰ পৰা তেতিয়া ত্ৰিছজনৰ ওপৰত এজন এজনকৈ মানুহ দি দি কৰিছিলে যিটো বিজেপিয়ে পৃষ্ঠাপমুখ কৰিছিলে এই পৃষ্ঠাপমুখ যিটো শক্তি এই শক্তিৰে বিজেপিয়ে ইলেকশ্যনৰ দুদিনৰ আগতে আমি প্ৰায়খিনি গম পোৱা যায় আমি এইবাৰো গম পাইছোঁ বহুতে হয়তো চৰকাৰী আঁচনি লোৱাৰ পিছতো চৰকাৰখনৰ সপক্ষে ভোট দিয়া নাই দিয়া নাই দিয়া নাই নাই দিয়া সেইটো আমি স্বীকাৰ কৰিছোঁ সেইকাৰণে হয়তো ভোটটো বাঢ়িছে কিন্তু এই যে জিৰ'ৰ পৰা ভোটটো বাঢ়িছে এই ভোটটোৱে জিকাৰ ভোট বুলি ভাবি লৈছে নহয় অসুবিধাটো হৈছে তেওঁ জিৰ' মানে নিউমেৰিকেল জিৰো বুলি ভাবি আছে মই কৈছো যে ৰাজনৈতিক অৱস্থাত যোৱা সময়ছোৱাত লোকসভাৰ আগতে কংগ্ৰেছৰ ভোটৰ উপন্যাসটো নাছিলে কাৰণে মই সেইটো জিৰ' শব্দটো লগাইছোঁ মই জিৰ' মানে নীল শব্দটো লোৱা নাই মই খালী টেমাটো কোৱা নাই মই যিটো কল'কিয়েল কথাটো হয় সেইটো প্ৰথমতে বুজি ল'ব লাগিব যেতিয়া যি ইলেকশ্যন প্ৰচেছত আছে আপোনালোকে ৰাজনীতিত আছে মই জিৰ' শব্দ মানে আপোনালোকক মই এইটো বুজাব পৰা নাই কংগ্ৰেছটো নীল বুলি কোৱা নাই মই কৈছোঁ যে কংগ্ৰেছৰ অৱস্থাটো সেই সময়ত ভাল নথকাৰ পিছতো যথেষ্ট সংখ্যক ভোট পাইছে সেইটোৱে কৈ আছোঁ বস্তুটো প্ৰথমতে আপোনালোকে বোধকৈ মই হৈ ল'ব হয় অঁ সেইকাৰণে তাতে যিটো মই কৈছোঁ আজিৰ দিনটোত যিটো মেনেজমেণ্ট আৰু এটা সময়ত মই এতিয়াও কৈছোঁ মই যেতিয়া কংগ্ৰেছ দলৰ পৰা পাৰ্ট মানে প্ৰতিনি কৰিছিলোঁ তেতিয়া শৰৎ কটকী ডাঙৰীয়াৰ পৰা তৰুণ গগৈ ডাঙৰীয়পৰা আৰম্ভ কৰি আমি সকলোখিনি প্ৰত্যেকটো সমষ্টিত আমাৰ প্ৰত্যেকটো বুথত মানুহ আছিলে কিন্তু শেহতীয়াকৈ সংগঠনৰ সেই অৱস্থাটো নাছিলে আৰু সেই নথকা অৱস্থাটো গৌৰৱ গগৈ ডাঙৰীয়াই যথেষ্ট সংখ্যক ভোট পাইছে কিন্তু জিকিব পৰা ভুতটো নাই পো আৰু আমি নাজিৰাও সাবো বিচাৰি দেৱৰ হৈ কিয়া সমষ্টিত কেনেকা পাইছে বাইকা সৰসা কৰি দিম কিন্তু এটা সব ভিডিঅ লৈছো ভিডিঅ পিছত ঘূৰি আহিম আৰু প্ৰাইম ডিবেট বিৰতিৰ পিছত স্বাগতম জনাইছোঁ আলোচনা কৰি আছিলোঁ ভোটৰ ৰাজনীতি ৰাজনৈতিক প্ৰেক্ষাপট হয় মই আহিছোঁ গণেশ ভ্ৰমণৰ ওচৰলৈ হয় মই ক'ব বিচাৰিছোঁ আপুনি ইয়াৰ আগতে কৈছিলে তেখেত যে গুৱাহাটীখনক লৈ যিটো কথা কৈছিলে যে পাহাৰ অঞ্চলক লৈ মই কৈছোঁ যদি আমিনগাঁও ছাইডৰ পিনে গুৱাহাটী মহানগৰখন বহল কৰিব পাৰে গুৱাহাটী গাতে লাগি থকা পাহাৰকেইখনক কিয় আমি মানুহখিনিক আমি ম্যাদীকৰণ বা ইয়াত বাসস্থান কৰি থাকিব দিব নোৱাৰোঁ আপুনি আমিনগাঁৱৰ পিনে চাওক গোটেই পাহাৰবিলাক কাটি একদম লেবেল বনাই দিছে তাত কি প্ৰদূষণ নহয় নেকি তাত যে ইমান ডাঙৰ ডাঙৰ পাহাৰবিলাক কাটি এতিয়াও শিল কাটি আছে তো সেইবিলাক কিন্তু চৰকাৰে চাব লাগিব যদি আমিন গাঁৱৰ পিনে একো নহয় তেতিয়াহ'লে যে গুৱাহাটী মহানগৰখনৰ গাতে লাগি থকা পাহাৰ কেইখিনি যদি অন্যায় কৰে এইটোতো মানি লোৱা নহয় কথাখিনি তো মই সেই এটা কথা ক'লোঁ দ্বিতীয় কথা কৈ আছোঁ যে চৰকাৰে যদি ভাল কাম কৰিলে হয় তেতিয়াহ'লে ইমানখিনি মাথা মাৰিব নালাগিলে ভোটৰ কাৰণে তেখেতলোকে ভাল কাম কৰা নাই কাৰণে এইকাৰণে ইমান টেনশ্যনত ভুগিছে গোটেই আপোনাৰ চেণ্ট্ৰেলি মই কৈছোঁ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যেতিয়া ইয়াতে প্ৰথমতে প্ৰধানমন্ত্ৰী হৈ আহিছিল কি কৈছিলে সেই বাইকখিনি যদি আজি লগাই দিয়া যায় তেতিয়াহ'লে বিৰোধীয়ে ইয়াত কোনো ধৰণৰ বাইক দিবই নালাগে সেইখিনিয়ে কৰকচোন আগত আজি কৈ আছে কংগ্ৰেছে বহুত ভুল কাম কৰিছে কংগ্ৰেছৰ সংগঠন নাই কিবা নাই অমুক নাই অমুক নাই বুলি বহুত ক'লে কিন্তু কংগ্ৰেছৰ দিনত যিখিনি আমি চাৰিশ পোন্ধৰ টকাৰ যিটো চিলিণ্ডাৰ দিছিলোঁ সেইখিনি তেখেতসকলে আজি ঘূৰাই দিয়ক আমি বেয়া কৰাৰ বেয়া কৰা কামখিনিয়ে যদি বিজেপিয়ে আজিৰ দিনটোত কৰে তেখেতৰ সেইখিনি ভাল কাম হ'ব দালিৰ কিলো যেতিয়া আমি ষাঠি টকাত দিছিলোঁ সেইখিনি যদি তেতিয়া বেয়া আছিলে এতিয়া যি দালি আমি এশ ষাঠি টকাত খাই আছোঁ এশ টকা যি বাঢ়িলে সেইটো কোনটো ভাল কাম হ'ল এইবিলাক কথাই এই চৰকাৰখনৰ এইবাৰ ইলেকশ্যনত ক্ৰিয়া কৰিছে আৰু এইটোৱেই তাৰমানে তেখেতসকলৰ মূৰৰ কামৰে নিছে সেইকাৰণে প্ৰতিটো গোটত তেখেতৰ ডাঙৰ ডাঙৰ লিডাৰবিলাক যাব লগা বাধ্য হৈছে নহ'লে মানুহে যদি কাম কৰে তেতিয়াহ'লে ভোটৰ কাৰণে ইমান ঘৰে ঘৰে যাব লগা কোনো কাৰণ নাই ভোটৰ মাজত নিৰ্বাচনৰ মাজত তেখেতসকলে অধিসূচনা চলি থকাৰ মাজত তেখেতসকলে ফৰ্ম বিতৰণ কৰিছে অৰুণোদয় মধু ভুৱা ফৰ্ম বিতৰণ কৰিছে এইবিলাক লজ্জাজনক কথা এইবিলাকক আমি গৰিহণা দিছোঁ কংগ্ৰেছ দলে আৰু ভৱিষ্যতে এইবিলাক কামৰ লগত আমাৰ কংগ্ৰেছ দল কেতিয়াও জড়িত নহয় আৰু ৰাইজৰ পক্ষ কংগ্ৰেছ দল আছে কংগ্ৰেছ দলৰ দীৰ্ঘদিনীয়া এটা আমি সময় কটালোঁ আমাকো তেতিয়া সূতাত পঠাই দিছিলে সূতা দিবলৈ সূতা আমি ঠিকেই আপোনালোকে শিপিনীক দিছিলে আৰু যিসকল শিপিনীৰ কাৰণে দিছিলে লাষ্টত গৈ পেলাই হলিতা জ্বলাবলগীয়া হৈছিলে কাৰণ কি হৈছিলে ভাগটো কৰোঁতে কাজিয়া তলত গৈ কাজিয়া এনেধৰণৰ পৰিৱেশ হৈছিলেগৈ আজিৰ দিনটোত যিবিলাক কথা আজি কোৱা হৈছে গুৱাহাটীখন যদি আমি ভালকৈ আজিৰ দিনটোত এষ্টাব্লিছ নকৰোঁ তেতিয়াহ'লে নৰ্থ ইষ্টৰ ইকনমিটো আমি আগবঢ়াব নোৱাৰিম গুৱাহাটীখন নৰ্থ ইষ্টৰ অৰ্থনীতিৰ লগত এতিয়া জড়িত হৈ আছে আজি আমিন গাঁৱৰ উন্নয়নৰ যিখিনি কথা বতৰা চলিছে আপোনালোকে কৈছে যে আজি আমিন গাঁও সেই সময়তে আমি যেতিয়া তৰুণ গগৈ ডাঙৰীয়া প্ৰথম চৰকাৰখন আহিছিলে তেতিয়া আমিন গাঁও যেতিয়া যাওঁ তেতিয়া শৰাইঘাট পাৰ হ'বলৈ ভয় লাগে কাৰণ গাঁতৰ উৎপাতত আমি যাব নোৱাৰিছিলোঁ বা সেইডোখৰত কোনো উন্নয়নৰ কথাই নাছিলে আজি আমিন গাঁওখন মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত আপোনালোকে যদি চাই ইমান মানে মই কৈছোঁ শুনক নহয় ন মানে আজিৰ দিনটোত মানে একেবাৰে পৰিৱেশ ধ্বংস কৰি এতিয়া পৰিৱেশ আকৌ বনাবৰ কাৰণে সকলোৱে এতিয়া এনভাইৰমেণ্টৰ এটা এনক্লে কনক্লেভ হয়েই নহয় নহয় জানো আজিৰ দিনত এনভাইৰমেণ্টৰ মিনিষ্ট্ৰীয়ে আৰম্ভ কৰিছে কি কাৰণে কৰিছে যে মানুহে বিপদটো গম পাইছে কিন্তু তথাপি গুৱাহাটীখনত আমি একেবাৰে উচ্চ এখন মানদণ্ডৰ যেতিয়ালৈকে চিটি বনাব নোৱাৰিম তেতিয়ালৈকে আমাৰ অৰ্থনীতি আপোনালোকে এবাৰ কথাটো ভাবি চাওক আজি যদি ব'ম্বে কথা কওঁ বম্বে ইজ এ চেটুৰেটেড পইণ্ট বম্বেই হ'ল অৰ্থনৈতিক হেৰি চাউথৰ প্ৰত্যেকখন নিজৰ নিজৰ অৰ্থনীতিয়ে আজি বনাবলৈ আৰম্ভ কৰিছে আজি গুৱাহাটীখনৰ কথাটো যদি আমি সকলোৱে চিন্তা নকৰোঁ বা উচতনিমূলক মন্তব্য যদি আমি গুৱাহাটীখনৰ ৰাজনীতি কৰি থাকোঁ তেতিয়াহ'লে গুৱাহাটীত থকা মানুহখিনিও বিপদ হ'ব গুৱাহাটী অসমৰ অৰ্থনীতিৰ ক্ষেত্ৰতো বহুখিনি বি বিপদ হ'ব আজি যিটো প্ৰাইজ চাইজৰ কথা কৈছে হয় প্ৰাইচ চাইজক লৈ কথা যথেষ্ট খচ্চ কিন্তু আজি যদি প্ৰাইচ চাইজৰ কথাটো কয় প্ৰত্যেকখন চৰকাৰ দিনত যেতিয়া আমি কংগ্ৰেছত আছিলোঁ তেতিয়াও কিন্তু প্ৰাইচ চাইজটো এটা ইছ্যু সেই সময়তে আছিলে সেয়ে অৰ্থনীতি সময়খিনিৰ কথা কৈছোঁ আৰু দ্বিতীয়তে যিটো অৰুণোদয় ফৰ্মৰ কথা কৈছিলে সেই ফৰ্মখন নহয় এইখন এইটো যে মেনিফেষ্ট' আজি কংগ্ৰেছে পাঁচ গেৰেণ্টি আমি দিম বুলি কোৱা নাছিলোঁ নেকি মই নিজেই যেতিয়া বিধানসভাত এইবাৰ প্ৰতিদ্বন্দ্বিতা কৰিছিলোঁ আমি পাঁচ গেৰেণ্টি কৰিছিলোঁ আমি কংগ্ৰেছৰ চৰকাৰ আহিলে আমুক দিম কংগ্ৰেছৰ চৰকাৰ আহিলে তামুক দিম পাঁচটা গেৰেণ্টিৰ কথা কৈছিলোঁ পাঁচটা গেৰেণ্টিৰ কথাটো কি হয় অৰুণোদয় ফৰ্মৰ এইখন অৰুণোদয় ফৰ্ম নাছিলে কোনে পাইছে আৰু কোনে নাই পোৱা তাৰ সমীক্ষা মানুহে ভুলকৈ ভবাটোৱে আমাৰ অসুবিধাটো হৈছে

তেতিয়া আমাক যেতিয়া এগৰাকী মহিলাই চাহ দিবলৈ আহে কানে কানে কৈছে যেতিয়া আমি আমাৰ বিধায়িনী দলত আলোচনা কৰিলোঁ তেতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'লে যে যিহেতু সকলোতকৈ উত্তম সময় ইলেকশ্যনত সকলোখিনি এক্টিভ হৈ থাকে এক্টিভ হোৱা সময়খিনিত কোনে পাইছে কোনে নাই পোৱা কোনে পাবলগীয়া মানুহক কাটিব লাগিব নেপাবলগীয়া মানুহক দিব লাগিব এই কথাটোৰহে এখন চাৰ্ভে চাৰ্ভে ফৰ্ম আছিলে বৰ সঠিক সময় নাছিল হয় সুশান্ত বৰগোহাঁই ডাঙৰীয়াৰ পৰা এটা নতুন কথা শিকিলোঁ আজি মোৰ ভালেই লাগিলে এটা আহি পেলাই এটা শিক্ষামূলক হেৰি হ'ল যে এক্সপেক্টেশ্যন যিটো জিৰ' বুলি নকওঁ বা নীল বুলিও নকওঁ তেখেতে শব্দটো ভুল কৰাৰ কাৰণে আমাৰ বৰ্মন একদম খঙত হেৰি গুজৰি গমি গৈছে মই কওঁ যে যিটো এক্সপেক্টেশ্যন আছিলে যে কংগ্ৰেছে মানে একেবাৰে নায়েই আৰু গতিকে সেই এক্সপেক্টেশ্যনতকৈ ভোটিংটো কংগ্ৰেছৰ ইলেকশ্যনৰ সময়ত অলপ বেছি হ'ল গতিকে মানুহৰ হ'ল যে এক্স যিহেতুকে এইটো বেছি হ'ল গতিকে তেওঁলোক জিকি যাব নেকি কিন্তু এতিয়া কালি নে পৰহি মই অখিল গগৈৰে এটা চাইছো ইন্টারভিউ অখিল গগৈয়ে নিজে কৈ আছে যে গৌরব গগৈয়ে পইচাই খরচ কৰা নাই ভালকে খেলা নাই ডাঙৰ মিটিং এখনো পতা নাই অমুক কিবা এটা এশটা মানে বহুত এশটা বুলি নকওঁ আৰু কিন্তু বহুতকেইটা তেওঁৰ কমপ্লেইন আৰু গতিকে কিন্তু তাৰপিছত কংগ্ৰেছ কৰ্মীয়ে কাম কৰা নাই কাম কৰা নাই কিন্তু তথাপিও তেওঁ কৈছে যে নহয় যোৰহাট আমি জিকিম তেওঁ এই কথাটোও কয় যে লুৰিণজ্যোতি গগৈক মানে আগতে ক্লাবৰ সভাপতি বুলি কৈছিল এতিয়াতো ক্লাবৰ সভাপতি নহ'লেওতো সেই কথাটোতো এটলিষ্ট নকয় কিন্তু এই কথাটো লগতে কয় যে নহয় আমি জিকিম কিন্তু এই কথাটো তেওঁ কিন্তু তেওঁলোকৰ সংগঠন নাই দুইটা জেগাতে যিটো সুশান্ত বৰগোহাঁই কৈছে গৌৰৱ গগৈৰো সংগঠন নাই মই আগতেও কৈছোঁ যে যোৰহাটত ভোটিং বহুত হৈছে হয়তো এনেকুৱা এটা ৱেভো হৈছে টিভিত আমি দেখা পাইছোঁ সেই ৱেভটো মই ডিনাই নকৰোঁ ৱেভটো মই টিভিটো কৈছোঁ যে ৱেভ এটা হৈছে গৌরব গগের ফরে হয়তো ওয়েভট হয়েছে কিন্তু ওয়েভট আমি এটা আপনার চ্যানেলতে মই কই যে নরেন্দ্র মোদী যেতিয়া গারো হিলসত মিটিং করেছে লাখে লাখে মানুষ হয়েছে যেতিয়া কর্ণাটক আর তেলেঙ্গানাত মিটিং করেছে মানু মানে ভাঙি তো হে ব্রিজ একেবারে যায় কিন্তু ভোট তো পালে সিট পালে গতি সংগঠন নাই সেই সাউথ ইন্ডিয়া আর মেঘালয় আমার সংগঠন নাই গোটি সংগঠন নহলে ভোট তো কোনে লাই ফাইনেলি নিবগে গোটি ওয়েভট থাকে আৰু বহুত সময়ত পলিটিকেলি বহুত দিন ৰাজনীতিত কাম কৰাৰ কাৰণে জানো যে বহুত সময়ত ৱেভটো আকৌ মানে ফাঁকি ৱেভ বিজেপিয়েও আকৌ বহুত মানুহ ছাপ্লাই কৰি দিয়ে কংগ্ৰেছত যে তহঁতে গৈ তাৰ সেইখন মিটিঙত একদম ফুল এটেণ্ড কৰি যায় গতিকে দুই হেজাৰ মানুহ তাতে এটেণ্ড কৰি দিয়ে কংগ্ৰেছো ভাবে যে আমাৰ দুই হেজাৰ মানুহ ভোটিঙৰ দিনা দেখে যে এটাও মানুহ নাই গোটেইকেইটা মানুহ গুচি গ'ল বিজেপিত গতিকে কি হৈছে খেলটো ধৰিব নোৱাৰি কিন্তু মই ভাবোঁ যে উজনি অসমৰ চিটবিলাকত কংগ্ৰেছৰ টান হ'ব চাওক আমনি অসমত কংগ্ৰেছৰ এটা এডভানটেজ আছে কি যে মাইনৰিটি ভোট বহুত আছে সেইটোৱে দি এটা ডাঙৰ এডভানটেজ গতিকে সেই মাইনৰিটি ভোটটো ব্লক ভোট যেনেকৈ এতিয়া মই দৰঙৰ কথাই অলপ আগতে ব্ৰেকত কৈ আছিলোঁ এই আমাৰ ৰাজবংশী ডাঙৰীয়াই এটা ব্লক মাইনৰিটি ভোটৰ পৰা স্টার্ট কৰিব পাঁচ লাখ ভোটৰ পৰা ষ্টাৰ্ট কৰিব স্টার্ট করব স্টার্টিং হৈছে ফাইভ লাক্স এটা তারা আকো প্ৰথমতে প্রথমতে ফাইভ লাক্স ভাঙিব লাগিব ভাঙি বাকী ভোটবিলাক আহিব তেনেকৈ বৰপেটাতে হওক বা ধুবৰীতে ধুব্রীতো সব মাইনৰিটিয়ে কিন্তু সেই গুৱাহাটীতো অলপ আছে কিন্তু কম সেই সেই মাইনৰিটি ভোটটো থকাৰ কাৰণে আজি নগাঁৱত জিকিব বুলি যে কৈ আছে মই মই বহুত দিন মই নগাঁৱত অহা যোৱা কৰিছোঁ নগাঁৱৰ এতিয়া লেটেষ্ট খবৰটো হ'ল কি যে আমিনুল ইছলামে বোলে পঁচিছ হাজাৰৰ ভোট নাপায় আমিনুল ইছলামে নিয়মমতে আঢ়ৈ লাখ ভোট পাব বুলি এটা হিচাপ আছিল কিন্তু আমিনুল ইছলামে লাষ্টত কেম্পেন চেম্পেন বাদ দি পঁচিছ হাজাৰৰ ভোট নাপায় এণ্টায়াৰ মাইনৰিটি ভোট শ্বিফ্ট হৈছে কংগ্ৰেছলৈ এণ্টায়াৰ ইণ্ডিয়াতে আৰু অসমততো হৈছেই গতিকে এই মাইনৰিটি ভোটটো যিহেতুকে শ্বিফ্ট হৈছে এই মাইনৰিটি চিটকেইটা আকৌ সেইকাৰণে এনেই চালে নহ'ব নাই এতিয়া যোৰহাট সমষ্টিটোত আটাইতকৈ ডাঙৰ কথাটো যে যোৱা নিৰ্বাচনত যোৱা বিধানসভা নিৰ্বাচনৰ যোৱা বিধানসভা নিৰ্বাচনত য'ত ৱেভ আছিল তাতো যোৰহাটত বিৰোধী পক্ষৰ পাঁচজনকৈ বিধায়ক আছিলে দেওবট শইকীয়া জিকিছে ভাস্কৰ বৰুৱা জিকিছে তিতাবৰৰ পৰা ৰূপজ্যোতি কুৰ্মী জিকিছে মানে গোটেইকেইটা সমষ্টি আপুনি যদি চাই আমাৰ সন্মুখত বহি আছে দুজনটো কংগ্ৰেছৰ পৰা বিজেপিলৈ গ'লগৈ তাৰপিছত বিজেপিৰ পৰা দ্বিতীয়বাৰ জিকি আহিছে গতিকে সেই সমষ্টিটোত এটা কথা হ'ল যে অখিল গগৈ জিকিছে গতিকে সেই সমষ্টিটো কংগ্ৰেছৰ প্ৰতি ফেভাৰেবল দুই নম্বৰ কথা যোৱা নিৰ্বাচন যোৱা লাষ্ট নিৰ্বাচনতে অসমত কংগ্ৰেছ আৰু বিজেপিৰ ভোটৰ ডিফাৰেঞ্চ ওৱান পাৰ্চেণ্ট আছিল ইয়াত মানে কি এক পাৰ্চেণ্ট ভোট যদি য'ত মানে চাৰে তিনি লাখমান ভোটৰ হয় নহয় তাতে এটা তাতে এটা কথা আছে কি যে যদিও এ জি পি আৰু কংগ্ৰেছৰ ওৱান পাৰ্চেণ্ট ডিফাৰেঞ্চ কিন্তু চৰি বিজেপি আৰু কংগ্ৰেছৰ

অখিল গগৈ খাইছিলে বিজেপিয়ে ভয় খোৱাটো কথা নহয় নহয় আপুনি ত্ৰিশ হাজাৰ ভোটত হাৰিলে গতিকে ঘটনাটো হৈছে কি যে ভয় খোৱাটো ভয়টো নহয় আচলতে কি হয় বিজেপিয়ে প্ৰত্যেকটো ইলেকশ্যন চিৰিয়াছলি লয় সেইটোয়ে গৈছো পঞ্চায়ত নিৰ্বাচনৰ য'ত গোটেই সমষ্টি বিলাকত অপূৰ্ব ভট্টাচাৰ্য ডাঙৰীয়াই পদত্যাগ কৰাৰ পিছত বোলে কংগ্ৰেছৰ ডিমা হাছত আটাইতকৈ শক্তিশালী আৰু ডাঙৰ নেতা আছিলো মই আৰু কোনো নগ'ল তেওঁ অকলে আৰু কৈছে মই মানে ধোঁৱা গোৱা দেখি গলো মুখ্যমন্ত্ৰী গৈ ছয় সাতখন মিটিং কৰিলে ছয় সাতদিন গল বিজুষ হাজৰিকা বহি থাকিলে বিধায়ক দিলে আৰু চেণ্ট পাৰ্চেণ্ট পালে কিন্তু কংগ্ৰেছৰ বেলেগ নগ'ল তেনেকুৱা কেতিয়াবা কংগ্ৰেছে হয়তো কয় যে বিজেপিয়ে চব যায় আমি নাযাওঁ কিন্তু আচলতে গৈ প্ৰতিদ্বিতা কৰিলে মিডিয়া পাৰ্চন হিচাপে আমি নিজে আশা কৰিছিলোঁ যে গুৱাহাটীত ইণ্ডিয়া এলায়েন্সৰ এখন ডাঙৰ সমাৱেশ হ'ব গোটেই নেতা হ'ব খানাপাৰা বা এনেকুৱা ফিল্ডত তাৰ পৰা এটা ডাঙৰ বাৰ্তা যাব আমি চেনেলবোৰে লাইভ পাঞ্চ কৰিম আমি মানে ৰৈ থাকিলোঁ আমি ভাবিছিলোঁ যে ৰাহুল গান্ধীৰ এখন ডাঙৰ সমাৱেশ হ'ব সেইদিনাখন আমি লাইভ কৰিম কেতিয়াবা এনেকুৱা ঘটনা এটা হয় যে বেলেঞ্চ সমান সমান কৰিব লাগে শাসক আৰু বিৰোধী এতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহিল মই চাৰি ঘণ্টা এটা লাইভ কৰিলোঁ এতিয়া ৰাহুল গান্ধী আহিব লাগিব বা প্ৰিয়ংকা গান্ধী আহিব লাগিব তেতিয়াহে মই চাৰি ঘণ্টা লাইভ কৰিব পাৰোঁ কাৰণ এতিয়া প্ৰধানমন্ত্ৰী সভাখনৰ সময়ছোৱাত ইয়াৰ এজন স্থানীয় বিধায়কে ভোট দি দিলে নিশ্চয় মই প্ৰধানমন্ত্ৰীক আদি পেলাই কৰি নিদিম কিন্তু সেই সুযোগটো কিন্তু দিয়া নাই কংগ্ৰেছৰ পৰা বিভিন্ন ঠাইত আমি চাইছিলোঁ ইভেন মই মই কেইবাদিনো কথা পতাব পাতিছোঁ যে আমাক এটা সুযোগ দিয়ক টেলিকাষ্ট কৰিবৰ কাৰণে এই নিৰ্বাচনত মোৰ এটাই কথা যে মই ভাবোঁ যে ইউ ডি এফটো এইবাৰ মানে এম পি ইলেকশ্যনত নোহোৱা হৈ যাব তেওঁলোকৰ এম এল একেইটা থাকিবনে নাই আৰু বিজেপিৰ কি লাভ হয় লছ হয় নাজানো সেইটো লৈ পেলাই কিন্তু অসমৰ বহুত লাভ হ'ব যে এনেকুৱা ধৰণৰ মানে এটা পলিটিক্স খুব নিগেটিভ পলিটিক্স ইণ্ট্ৰডিউছ কৰিছিলে অসমত মানে নিগেটিভ নহয় একদম মানে এজন মৌলানা মানুহ ধাৰ্মিক মানুহ তেখেতৰ যিবিলাক বাক্যবান যিবিলাক ভাষা কয় সেইবিলাক মানে একচুৱেলি মোক বহুত মুছলিম মানুহে কৈছে যে এওঁ হাৰিলে মানে আমি শান্তি পাওঁ কাৰণ নহ'লে

জনাইছো বিৰতিৰ পিছত নিৰ্বাচনী ফলাফলৰ পৰ্যালোচনা আমি আনুমানিক মই বেছি সময় নাপাম ব্ৰহ্মণ ডাঙৰীয়া এটা বাইকত যদি চমুকে আপোনাৰ বক্তব্যৰ মুখনি মাৰিব পাৰে এইবাৰৰ নিৰ্বাচনটো বিশেষকৈ অসমৰ ক্ষেত্ৰত মই কবলৈ বিচাৰিছো যে আপুনি যদি চাই যে পশ্চিমবংগ আৰু অসমৰ একদম সীমান্তৱৰ্তী দুখন ৰাজ্য তাত যিটো হাৰত বস্তু বিক্ৰী হৈ আছে অসমৰ প্ৰদান হয় আপোনাৰ মই যিটো বেপাৰত পাইছোঁ যথেষ্টখিনি মূল্যৰ তাফাত আছে হয় হয় গতিকে মূল্যবৃদ্ধি এক নম্বৰ কাৰণ দুই নম্বৰ কাৰণ যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ যিবিলাক ভাষণ বিভিন্ন ঠাইত দি আছিলে সেইটো ক'ৰবাত মানে মুছলিমৰ ফৰে কয় ক'ৰবাত মুছলিমৰ বিৰুদ্ধে কয় এই এইবিলাক কথা বিশেষকৈ চল্লিছ পাৰ্চেণ্ট বা বিধায়ক বাংলাদেশী এই বিভিন্ন কথা এইবিলাকত মানুহে ভাল পোৱা নাই তৃতীয়তে মই কৈছোঁৱেই যে আমাৰ পানীৰ সমস্যা আছে কৃত্ৰিম বানপানী আছে গুৱাহাটীৰ আৰু আটাইতকৈ বেছি ডাঙৰ সমস্যাটো হৈছে যে মূল্যবৃদ্ধি আৰু কাখন লৈ পেলাই আজি কাখন লৈ মানুহে আশ্বস্ত হ'ব পৰা নাই অলপতে সময় দহজন বা বিশজন মানুহক পানী দিছে গতিকে সেইকাৰণে কৈছোঁ এইবিলাকৰ বিৰুদ্ধে মানুহ গৈছে আৰু নিশ্চিতভাৱে এইবাৰ অসমৰ মানুহে বিজেপিৰ বিপক্ষে ভোটদান কৰিছে চাৰি তাৰিখে এইটো পৰিস্ফুট হ'ব আৰু মই ভাবোঁ আমাৰ কংগ্ৰেছ পাৰ্টী অসমত অতি কমেও ছয়ৰ পৰা সাতখন আসনত নতুন প্ৰজন্মৰ যিসকলে চাকৰি কৰাৰ সেইসকলে নতুন প্ৰজন্মই ভোটদান কৰিছে মহিলাসকলে যথেষ্ট হাৰত ভোটদান কৰিছে আৰু অসমীয়া মানুহে যথেষ্ট হাৰত এইবাৰ ভাৰতীয় জনতা পাৰ্টীৰ পদক্ষেপ আৰু চাৰিজন আহিলেই গোটেই কথাটো পৰিষ্কাৰ হ'ব গতিকে এতিয়া বিৰোধী দলেওতো কব আমিও কম কিন্তু আমি যিটো অসমৰ এটা পিকচাৰ দেখিছো গতিকে মানুহে উন্নয়ন আৰু বিকাশটো বিচাৰিছিল উন্নয়ন বিকাশ হৈ আছে সেইটো হোৱাতো বিচাৰে দুখীয়া মানুহৰ কাৰণে এইখন চৰকাৰে কাম কৰিছে গতিকে মই ভাবোঁ যে যিটো কথা ওলাইছে যে কংগ্ৰেছে বেছি আসন লাভ কৰিব সেইটো কেতিয়াও হ'ব নোৱাৰে

চাৰি তাৰিখে জনাব মই এটা কথাই কওঁ যে এই নিৰ্বাচনত বা ইয়াৰ আগৰ নিৰ্বাচনতো অসমৰ আমি অসমীয়া মানুহে কওঁ যে আমি ইলেকশ্যন খেলোঁ বাহিৰত কয় যে আমি ইলেকশ্যন লৈ আহোঁ গতিকে এই যে খেলোঁ বুলি যিটো কয় এই খেলটো কিন্তু আমাৰ মই ক'বই লাগিব আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সেইটো আৰম্ভ কৰিলে নাচি বাগি এটা মানে এটা এটা পৰিৱেশ তৈয়াৰ কৰি দিয়ে তেওঁ যে এইটো এটা খেলহে এইটো কোনো মানে একেবাৰে মাৰপিট কৰিবলগীয়া গুজিয়া গুচি নহয় গতিকে সেইটো এটা ভাল লক্ষণ মই ভাবোঁ কৈ দিয়ে আৰু চাবলগীয়া হ'ব এই নিৰ্বাচনৰ ফলাফল নিৰ্ভৰ কৰিব বদৰদিন আজমলৰ ৰাজনীতি অসমত নিশেষ হ'ব নেকি আজমল আৰু এ আই ডি এ থাকিব নেথাকে ফলাফলে নিশ্চিত কৰিব কিন্তু ধুবুৰী ৰকিবুল হুছেইন শক্তিশালী স্থিতিত জিকাৰ দিশে গৈ আছে বুলি ইতিমধ্যেই চৰ্চা চলিছে এই নিৰ্বাচনে প্ৰমাণ কৰিব যে উজনি অসমত বিজেপিৰ সৈতে যুঁজ দিব পৰা এজন নেতা গৌৰৱ গগৈ ৰূপত পাব নে নেপায় পাব নে নাপায় নিৰ্বাচনী ফলাফলে নিশ্চিত কৰিব এই নিৰ্বাচনে এই কথাটো স্পষ্ট কৰিব যে হিতাধিকাৰীয়ে ভাৰতীয় জনতা পাৰ্টীক সিমান হাৰত ভোট দিছেনে নাই আৰু নগৰীয় অসমীয়া নিম্ন মধ্যবিত্ত শ্ৰেণীয়ে কাক ভোট দিছে কেইবাটাও বিষয়ে ব্যাখ্যা কৰিবলগীয়া আছে গতিকে চাৰিজনলৈ অপেক্ষা কৰিছোঁ সকলোকে ধন্যবাদ জনাইছোঁ আৰু অনুষ্ঠানক সামৰণি মাৰিছোঁ সুৱাৰ্থ বিজেপিৰ <laughs> সংবিধানৰ